ললিত শুনি প্ৰভুৰ এনয় মাত আমি শুনাদ মিলাৱে বিষাদ দুখৰ উপৰি দুখ ভয় লৈ অনাথিনী যতে গোপিন দেখায়ো নিয়া কৃষ্ণ মুখ আৰাম মতা বিষ প্ৰকৃত উন্নত স্বভাৱে সুধি গা ফুৰ কৃষ্ণক নপাই প্ৰেম বাবে আতি নেত্ৰানুতক দগৱ হৃদয় শৰীৰ নসয় দাৰুণ বিৰগ তাপ কৃষ্ণ গুণ গাই বৰ্ণাই বৰ্ণাই কৰিল প্ৰেম বিলাপ কৃষ্ণক স্মৰণতে চিত পৰম প্ৰেমায়ু পজে কৃগ শৰীৰকো পাখৰ সদায় মাধৱতে মনব কৃষ্ণৰ চৰণ হৃদয়ে বান্ধিয়া কতো মৌন শুয়া থাকে পৰম দুৰ্লভ লগি মুকুতি ভাগৱতী গোপী যাকে কৃষ্ণৰ কিংকৰ কহে শুনা নৰ মনুষ্য শৰীৰ পায়া হৰিণু সময় আত্মঘাত কৰ তাক বঞ্চয় বিষ্ণু মহাকাগত শাস্ত্ৰ সন্মত হৰিৰ নামে খেতৰি এৰা ভাষ ভূষয় উদ্ধাৰ পুৰুষ তাকেই বোলা কৰি হৰি ৰাম হিমতে কৃষ্ণ চিন্তন্তে গোপীগণ ভয় লৈ অতি পৰম নিৰ্মল তনুমন বিপৰীত ভাৱনা মিলিল মহোদয় একোনো সুমৰয় মনে দেখয় কৃষ্ণময় ভয় লৈ অতি হৰিষতে ৰোমাঞ্চ শৰীৰ অবিচ্ছেদে চবৈ ধাৰে নয়নৰ নীৰ আনন্দতে মহামগ্ন হোৱা সমস্তে গোপিনী আৰাম লাগিল কৃষ্ণ চেষ্টা কয় আপুনি কতো কৃষ্ণ হৈ কতো দৈত্য বেশ এৰাৰ কৰিব লাগিলে কৃষ্ণ চেষ্টা কৰ শেষ ঘটনাৰ বেশে কতো জনি নিষ্ট কেহো শিশু কৃষ্ণ হৈয়া সুখয় জীৱন আৰাম কতো গোপী থাকে যেন শকতয়াকাৰে কৃষ্ণ হৈয়া অভতা চৰণ প্ৰহাৰে যশোদাক বেশে কতো খাবতে বুকুত
আৰাম তৰি দৰিলা মলীয়া থুথুৱা শিৰত কত গোপী বসয় কৃষ্ণ কিশোৰূপ ধৰি তৃণবৰ্ত হৈয়া কত গোপিনে হৰি তাকো গল চেপি যেন মাৰি আনিলাতো আৰামে অসুৰে সহিতে থাকে পৰিয়া শিলত কৃষ্ণ হৈয়া কত গোপী ফুৰৈ আনঠু কাঢ়ি কংকালত দাদৰো ঘুংঘুৰা কৰৈ খাৰি বৃষৰ শুনি আনাদ ভয় দৌলতি ৰাম যশোদামা অক যেন ধৰ সাৱতী ৰাম কতো কতো হয় ৰাম কৃষ্ণ দুই ভাই কতো বৎস হুবই তাকে ফুৰন্ত চৰাই বৎসা ফুৰ হৈয়া কতো তৈতে ফুৰৈ চৰি কপিষ্ঠক লাগি থাকো মাৰৈ হাতে ধৰি হৈয়া কতো খসুৰি ডামুৰি ধেনুৰ দুগ্ধ খাই হাতত কম দিয়া কৃষ্ণ হৈয়া দুহয় গায় কতো গোপী কৰে বকে যেন চোন পিঠা কৈ ভিৰ হৈয়া কৃষ্ণ কতো জনী মাৰৈ তাক চিৰি কতো গোপী কৃষ্ণ হৈয়া বংশী বাউৈ তুলি বেহিয়া প্ৰশংসে কতো ধন্য ধন্য বুলি বংশীৰ নিস্বানে গাই ডাকে নানা ধৰি কতো কতো গোপী আখৈ হাম্বৰাও কৰি কেহুজনী বাহু থয়া গোপীকাৰ গলে কৃষ্ণময় হৈয়া কতো আনন্দতে চলে জান গোপী গণময় কৃষ্ণ যদুপতি দেখ দেখাই তোৰ কেন লীলা গতি নকৰিও ভয় বুলি কতো গোপী মাতে মই কৃষ্ণ আছো কি কৰিব বৃষ্টি বাটে আমি গাঁৱৰ অঞ্চলত তুলি থাকো এক কৰি ধৰিলো মন্দৰ চাব নিৰন্তৰ কেগুমলৈ কালি ধমু মই যদু নাথি ভৰি ডিঙা উঠে কতো গোপী কাৰ মাথি আমি সত্যই অন্তৰ সৰ্প দুৰাচা দুষ্ট কদম দিবে লাগি অমূৰ অৱতাৰ